কৃষ্ণ শংকৰ গুৰু হৰিৰাম যাদৱ মাধৱ ৰাম সেই প্ৰভু সমস্ত আপোনালোকে জানে যে অসম তথা ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ এই ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰত বিভিন্ন জাতি উপজাতি মানুহে বাস কৰে আৰু তেওঁলোকৰ প্ৰত্যেকৰে ধৰ্ম নীতি নিয়ম আৰ্হি প্ৰণালী বেলেগ বেলেগ আমাৰ অসম মূলকতো শ্ৰীমন্ত শংকৰদেৱ মহাপুৰুষ গুৰুজনাৰ প্ৰতিষ্ঠা কৰি থৈ যোৱা এশৰণ মহাপুৰুষে ভাগৱতী সমাজ শ্ৰীমন্ত শংকৰদেৱ সংঘ আদি নাম লৈ বিভিন্ন ধৰণৰ সমাজ গঠিত হৈছে তেখেতে মূলতে প্ৰভু ভগৱন্তক উপাসনা কৰাৰ বাবে মূল মন্ত্ৰ হিচাপে এক দেও এক সেও একবিনে নায়িকেও নৱবৈষ্ণৱ ধৰ্ম প্ৰতিষ্ঠা কৰিছিলে সেই নৱবৈষ্ণৱ ধৰ্ম প্ৰতিষ্ঠা কৰিবলৈ যাওঁতে তেখেতে প্ৰথম অৱস্থাত যিহেতুকে সমাজ হিচাপে তেখেতৰ সংগী হিচাপে ভকত বৈষ্ণৱ গোটাবলৈ বিভিন্ন পন্থা অৱলম্বন কৰিছিলে তাৰে ভিতৰত মাহ প্ৰসাদৰ যিটো ব্যৱস্থা বিজ্ঞানসন্মত সেই মাহ প্ৰসাদৰ ব্যৱস্থাটো আজি পৰ্যন্ত আগস্থান পাই আহিছে সেই মাহ প্ৰসাদৰ শৰাইখন প্ৰভু ভগৱন্তৰ চৰণত অৰ্পণ কৰিবৰ বাবে এশৰণ মহাপুৰুষীয়া ভাগৱতী সমাজৰ নীতি নিয়ম কেনেদৰে পালন কৰা হয় বা শৰাই ভাগ সজাওঁতে কেনেধৰণে সজায় তাকে আপোনালোকৰ কাৰণে আগবঢ়াই দিবৰ বাবেই এই ভিডিঅ'টো প্ৰস্তুত কৰি কৰা হৈছে যদি ভিডিঅ'টো আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা কৰিছোঁ নতুন নতুন ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াই থাকিবলৈ সদায় প্ৰয়াস কৰি থকা হ'ব আহকচোন আমি চাওঁ আমাৰ শৰাই অৰ্পক যিজন এই ভিডিঅ'টোত দেখুওৱা হৈছে তেখেতেনো কিদৰে শৰাইখন প্ৰস্তুত কৰিছে শৰাইৰ বাবে যিবিলাক নৈবেদ্য সংগ্ৰহ কৰি প্ৰভু ভগৱন্তৰ আগত দিবলৈ ব্যৱস্থা কৰা হয় সেইসমূহৰ প্ৰথম অৱস্থাতে চাউল মগু যি দ্ৰব্য গোটক লাগিলে মগু হওক বুট হওক আমাৰ যিটো মহাপুৰুষীয়া সমাজৰ ব্যৱস্থা তাত মগুৰে শৰাইখন প্ৰথম আৰম্ভণি কৰা হয় সেয়েহে তেখেতে প্ৰথমতে মগু দিছে চাৰিমুঠি মগু দিছে তাৰপিছত নিয়ম মাফিক অন্য সা সামগ্ৰীবোৰ দিওঁতে কোন ধৰণে দিছে আপোনালোকে ভালকৈ লক্ষ্য কৰিব প্ৰথমতে সন্মুখৰ ফালৰ পৰা নিজৰ গাৰ ফালে যিটো দিশ সেই দিশটোত প্ৰথম দ্ৰব্য অৰ্পণ কৰে এটা কথা উল্লেখ কৰিব লাগিব মগু বুট আৰু চাউলৰ বাদে বাকী সামগ্ৰীসমূহ চাৰিটা চাৰিটা অংশ শৰাইখনত অৰ্পণ কৰা হয় প্ৰথমতে নিজৰ গাৰ ফালৰ যিটো দিশ তাতে স্থাপন কৰে প্ৰথম দ্ৰব্যৰ অংশটো তাৰপিছত ক্ৰমান্বয়ে সোঁহাতৰ পৰা ক্ৰমান্বয়ে দি যাবলৈ আৰম্ভ কৰে আৰু বাওঁহাতলৈ সম্পূৰ্ণ যদি আমি পূব দিশলৈ মূৰ কৰি চাবলৈ যাওঁ প্ৰথমতে পশ্চিম দিশত শৰাইখনৰ পশ্চিম দিশত প্ৰথম দ্ৰব্য অৰ্পণ কৰে তাৰপিছত দক্ষিণ দিশত তাৰপিছত পূব দিশত আৰু তাৰপিছত উত্তৰ দিশত দ্ৰব্য স্থাপন কৰি শৰাইখন সম্পূৰ্ণ কৰে বিভিন্ন সমাজৰ বিভিন্ন ধৰণৰ নিয়ম আছে পৰৱৰ্তী ভিডিঅ'ত মই অন্য বেলেগ সমাজৰ এখন মহাপুৰুষীয়া সমাজ নহয় বেলেগ সমাজৰ শৰাই অৰ্পণৰ দৃশ্য বা কেনেধৰণে অৰ্পণ কৰিবলৈ ব্যৱস্থা কৰা হয় সেই কথাখিনি আপোনালোকৰ কাৰণে আগবঢ়াবলৈ যত্ন কৰিম আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু চেনেলটোলৈ নতুনকৈ অহাসকলক পুনৰবাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনাই মই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আশা ৰাখিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক এখন মহাপুৰুষে ভাগৱতী সমাজৰ বিষয়ে জনাত কিছু হ'লেও উপকৃত কৰিব ধন্যবাদ